हेलो नमस्कार आशा करिछो सकले भाले खुले आछे वेलकम बैक टू द चैनल महेश बाबू नाम नुशुना हयतो मानुह बहुत कमे थाकिबो जिए साउथ हिंदी डबिंग मुभिबोर आपोनार हयतो टिभित चायगे नहय बा यूट्यूबत चायगे सुपरस्टार मेगा स्टार बहुत सिनेमा करिछेगे तेओ सिनेमात एक्टिंग हिरो करे किन्तु आजि मय एटा कथा कबो लैछो जितु तेओ देखाइसे जे सिनेमार लगते तेओ आसल जीवनतो रियल हिरो हयगे कथानो कि बारो ठीक আছে বাৰু তেওঁ কি কৰিলে নিজৰ অন্ধ্ৰপ্ৰদেশৰ গাঁও এখন আছেগে গাঁওখনৰ নাম হলগে বাৰিপেলাম তেওঁৰ দেউতাকে এটা জন্মগ্ৰহণ কৰিছেগে সুপাৰষ্টাৰ কৃষ্ণাই আৰু সেই হিচাপে মহেশ বাবুৰ সেইখন নিজৰে গাঁও হয়গে 2015 চনত সেই গাঁওখনক তেওঁ এডপ্ট কৰিছিলে মানে তুলি ধৰিছিলে এখন চিনেমা আছিলে সেই চিনেমাখনত আপোনাৰ সেই কনচেপ্টটো আছিলে তেলেগু চিনেমা তাৰপিছত সেইখন আপোনাৰ তুলি ধৰিছিলে এতিয়া ধৰক আপোনাৰ বহুতে হয়তো গম পাইছিলে মাজতে আপোনাৰ শচীন তেণ্ডুলকাৰ হতেও মানে বহুত গাঁও নিজৰ তুলি ধৰিছিলে তাৰপৰা মহেশ বাবু তেনেকৈ সেই 2015 চনত এখন গাঁও তাৰ ডেভেলপমেণ্ট হওক কিবা হওক গোটেইখিনি কৰিবগৈ গাঁওখনৰ হৈ গ'ল কোনো চৰকাৰৰ হিচাপত নহয়গৈ এজন মানুহে গাঁওখনৰ চোৱা চিতা কৰিবগৈ কমপ্লিটলি ৰেছপনচিবিলিটি লৈছেগৈ হৈ গ'ল তেওঁ হ'ল रियल हिरो 31 মে'ত মহেশ বাবুৰ দেউতাকৰ বাৰ্থডে আছিলে তাৰপিছত তাহাঁতে কি কৰিলে 7-দিনীয়া কাৰ্যসূচীৰে ভেকচিন দিয়া সেই বাৰিপেলাম অন্ধ্ৰপ্ৰদেশৰ বাৰিপেলাম গাঁওখনত আৰম্ভণি কৰিলে আৰু গাঁৱৰ গোটেই মানুহখিনিকে তেওঁলোকে ভেকচিন দিয়ালে কোভিড ভেকচিনৰ কথা কৈ আছোঁ কোভিড ভেকচিন দিয়ালে এয়া চাওক এজ্বলন্ত উদাহৰণ হয় যে চিনেমাৰ হিৰোৰ লগতে সঁচা জীৱনটো তেওঁ এজন সঁচাই হিৰো হয়গৈ আৰু ইয়াৰ পৰা অকল এটা কথাই মই ক'ব বিচাৰিছোঁ যে আমি যদি সকলোৱে লগে ভাগে কাম কৰোঁ সফল হ'মেই আৰু চেষ্টা অন্ততঃ কৰিব পাৰোঁগৈ যদি আমি একেলগে কাম কৰা যায় সেয়া সফল পোৱাই যায় তেওঁ গোটেই গাঁওখনকে অন্ধ্ৰপ্ৰদেশৰ বাৰিপেলাম গাঁওখনকে তেওঁ ভেকচিন দিয়ালে কিমান ভাল কাম কৰিছে দেখিছে নহয় এয়া হ'ল মহেশ বাবু নামটো নিশ্চয় মনত থাকিব সোনু সূতা যেনেকৈ কাম কৰিছিলে মহেশ বাবুহঁতেও তেনেকৈ কাম কৰি আছে চেলুট টু হিম পদ্মশ্রী যাদব মোলাই পায়েং হয়তো যাদব পায়েঙৰ নাম নুশুনা বহুত কম মানুহ থাকিব পাৰে ভাৰতত অসমত অসমত ওলাব পাৰে একো ডাঙৰ কথা নহয় অসমৰ গৌৰৱ যাদব পায়েং যাক আমি সবেই জানো দ্য ফৰেষ্টমেন অফ ইণ্ডিয়া তেওঁ নতুনকৈ এটা কাম আকৌ হাতত লৈছে সেই কামটো কি বাৰু আমি ভাবিব পাৰোঁনে কামটো হ'লগৈ তেওঁ মেক্সিকোলৈ যাবগৈ মেক্সিকো এখন আপোনাৰ দেশ হয়গৈ সেই দেশলৈ আমাৰ ইয়াত যেনেকৈ তেওঁ গোটেই ধুনীয়াকৈ গছপুলি ৰুই মেলি গোটেইখন একদম ধুনীয়া গ্ৰীণ সেউজীয়া কৰিছেগৈ সকলো মানুহৰ কাৰণে চিন্তা কৰি মেলি তেওঁ সেই মেক্সিকোত গৈ মেলি এয়া কাৰ্যসূচীটো হাতত লৈছেগৈ পদ্মশ্ৰী যাদৱ পায়েঙে অসমৰ গৌৰৱ ভাৰতৰ গৌৰৱ গোটেই পৃথিৱীৰে গৌৰৱ যোৱা বছৰ ডিচেম্বৰত যাদৱ পায়েঙে NGO এটাৰ লগত এজেটিকা বুলি NGO এটাৰ লগত আপোনাৰ এটা এগ্ৰিমেণ্ট চাইন কৰিলে এগ্ৰিমেণ্টটো হ'ল আপোনাৰ মেক্সিকো গৈ মেলি তেওঁ এনভাইৰমেণ্টেলৰ ওপৰত কাম কৰিবগৈ আমাৰ যিখিনি পৰিৱেশ আছে পৰিৱেশৰ ওপৰত কাম কৰিবগৈ তেওঁ 1 মিলিয়নত আপোনাৰ 10 লাখ হৈগৈ 7 মিলিয়ন গছপুলি ৰুবগৈ নৰ্থ আমেৰিকা মেক্সিকোত এয়াই হ'ল যাদৱ পায়েং আমাৰ গৌৰৱ এয়াই বাতৰিটো মানে মই ভাবিলোঁ যে আপোনালোকৰ লগত শ্বেয়াৰ কৰাৰ প্ৰয়োজন সেইকাৰণে শ্বেয়াৰ কৰিলোঁ আপোনালোকেও যেতিয়া সময় সুবিধা পায়গৈ সকলোৱে যাতে গছপুলি ৰুৱেগৈ দেখিছেই নহয় তেওঁ কিমান ভাল কাম কৰি আছে আৰু তেওঁক 10 বছৰৰ কাৰণে ভিজা দিয়া হৈছেগৈ আৰু তেওঁ অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ এইখিনি 3 মাহ 4 মাহৰ মানে প্ৰত্যেক বছৰে বছৰে তাত যাবগৈ 8 লাখ হেক্টৰ মাটিত মেক্সিকো দেশত তেওঁ এই গোটেই গছপুলিবোৰ ৰুবগৈ এতিয়া দেখিছে নহয় অসমৰ গৌৰৱ ভাৰতৰ গৌৰৱ পৃথিৱীৰ গৌৰৱ মানুহজনে যাদৱ পায়েংদেৱে তেওঁ কিমান ধুনীয়াকৈ গোটেই পৰিৱেশটো সেউজীয়া কৰাৰ কাৰণে চেষ্টা কৰি আছে আমি অলপ নোৱাৰোঁনে এডাল গছপুৰি ৰুবলৈ চিন্তা কৰি চাব কেতিয়াবা বিকাশ চেত্ৰীক নজনা নুশুনা মানুহ হয়তো নাই অসমত তেওঁ 5 লাখ ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিলে তেওঁ ধুনীয়াকৈ এটা ভিডিঅ' বনাইছে জিঅ'টো 500K ছাবস্ক্ৰাইবাৰ সৰু এটা ক্লিপ দি দিছোঁ আপোনালোকে চাব আৰু কমপ্লিটলি ভিডিঅ'টো চাবলৈ মই লিংক ডেচক্ৰিপশ্যনত দি দিম আপোনালোকে চাব পাৰে অনুপ্ৰেৰণা পাবগৈ তেওঁ গোটেইখিনি কথা দেখুৱাইছে কেনেকৈ কেনেকৈ আৰম্ভণি হ'ল কেনেকৈ হ'লগৈ আৰু মোৰ শুভেচ্ছা তেওঁৰ প্ৰতি থাকিলে তেওঁ যাতে আৰু আগুৱাই যাওক আৰু আগন্তুক দিনত তেওঁক দেখি মেলি আমি আৰু বহুত বেলেগবোৰে যিয়ে ইউটিউবত প্ৰথম এতিয়া লাহে লাহে খোজ দিবলৈ আৰম্ভ কৰিছে আমি যাতে অনুপ্ৰেৰণা পাওঁ তেওঁৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিলোঁ আকৌ তেওঁলৈ 5 লাখ ছাবস্ক্ৰাইবাৰ হোৱা কাৰণে বহুত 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 শুভেচ্ছা থাকিলোঁ তেওঁৰ এই জীৱনীমূলক শূন্যৰ পৰা 5 লাখ আজি কেনেকৈ পালে
ভিডিওটো আমি উপভোগ কৰোঁ। ফাইনালি আমাৰ নেক্সট লেভেল ফেমিলি হৈ গ'ল, 5 লাখ। অ' মাই গড, 5 লাখ বহুত ভাল লাগে। হাই, মই বিকাশ। আজি আমি এই গুৱাহাটীখনৰ 5টা বেষ্ট মোমো পোৱা জাগালৈ যাব ওলাইছোঁ। আপোনালোকে চাই থাকক। ড্ৰিমলেণ্ড আহি পালোঁ, টিকেট কাটিলোঁ সেই তাতে টিকেট কাউণ্টাৰ। গুৱাহাটীৰ পৰা চেৰাপুঞ্জীলৈ যাম বাইক, এখন বাইক লৈ কিনে যাম শ্বিলং টু চেৰাপুঞ্জী। এইখিনি আছে ডিম্পু, এইফালে ব্ৰহ্মপুত্ৰ। আজিৰ ব্লগটো অলপ বেলেগ ধৰণৰ ব্লগ হ'ব। আজিৰ ব্লগটোত আপোনালোকে অকল ফুড দেখা পাব। মদন কামদেৱ মন্দিৰক আৰ্কিঅলজিকেল প্লেচ বুলি কোৱা হয়। ইকো আৱাজটো আহিছেনে নাই বাৰু? হেল্ল' নেক্সট লেভেল, নেক্সট লেভেল। Now let's welcome Vikash Chhetri, I love আজিলৈ তেন্তে ইয়াতে সামৰণি মাৰিছোঁ। নিশ্চয় সোনকালে লগ পোৱাৰ আশাৰে ষ্টে চেফ, এনজয় ইয়ৰ লাইফ, ডু টেক কেয়াৰ এণ্ড চি ইউ চুন।